Welcome back to my YouTube channel. So আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ এটা নতুন ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই দেখাম আপোনালোকে SDRFৰ যিখন বুটখন কিদৰে ফিটিং কৰে। সো হেতুকে মই দেখাম যেতিয়া আমাৰ SDRF বাহিনীয়ে আমাৰ বানপীড়িতসকলক সহায় কৰিবলৈ যায়, উদ্ধাৰ কৰিবলৈ যায়, তেতিয়া আমি যদি তেওঁলোকক অকণমান সহায় কৰিব পাৰোঁ তেতিয়া তেওঁলোকৰ অলপ সহায় হ'ব। যিহেতু তেওঁলোকে ইমান ফাষ্টত বুটখন ফিটিং কৰে, যদিও আমি যদি তেওঁলোকক কিবা এটা সহায় কৰোঁ, যে বস্তু আনি দিয়া মেলাত যদি কিবা এটা সহায় কৰোঁ, তেওঁলোকে অলপ আগবাঢ়িব পাৰিব। সো ভিডিঅ'টো আপোনালোকে চাই লওক, তাত কি কি বস্তু দৰকাৰ হয়, কি কি আনি মানে তাত ফিট হয়। সো মই এটা ট্ৰেইনিঙত যাওঁতে মোক দেখাইছিলে, সেইটোকে মই আপোনালোকৰ আগত জনাইছোঁ। তেওঁলোকক অলপ সহায় কৰিব পাৰিলে, আমি পাব্লিকো যদি তেওঁলোকক অলপ সহায় কৰোঁ, তেতিয়া ধৰি লওক বানপীড়িতসকলক উদ্ধাৰ কৰিবলৈ অলপ সুবিধা হ'ব। সো ভিডিঅ'টো চাই লওক, যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। শ্বেয়াৰ কৰিলে আৰু নজনা কথা বহুতে জানিব পাৰিব। সো ব'লক আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। লেটছ গো। এতিয়া প্ৰথমতে আমি কি কৰিব লাগিব, এই যে বোৰ্ড মানে এখন যিখন বোৰ্ড দেখিছে, এই বোৰ্ডখন আগফালে লগাব লাগিব, আগলৈ।
কাৰেণ্টৰ সহায়ত কৰিব পাৰি এনেকৈ য'ত যি সুবিধা থাকে এনেই কিন্তু ফুটপাম্প আমাক লাগেই ল'ব গম পালে আৰু ইয়াত আপোনাৰ 8 পৰা 10জন মানুহে কেৰি কৰিব পাৰে তাতকৈ বেছি মানে কেৰি কৰিলে ইয়াত পাৰি এইটো আমি 15-20 জনলৈকে কেতিয়াবা আনো কিন্তু তাতকৈ বেছি আনিব নালাগিব